পোহৰৰ দীপাৱলী। শাৰী শাৰী বন্তিয়ে পোহৰাব পদূলি, পোহৰে নাহিব অসূয়া অপ্ৰীতি, জীৱন পোহৰাবলৈ সাজু ৰাজ্যবাসী। এয়া গোৱালপাৰা চহৰৰ দৃশ্য। মই উপদেশ গোৱালপাৰা চহৰৰ বাপুজী নগৰত। এই বাপুজী নগৰত দেখা গৈছে যে লাইটৰ বিপণীত দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ বিভিন্ন ডিজাইনৰ লাইটেৰে ভৰি পৰা পৰিলক্ষিত হৈছে। পোনপ্ৰথমতে আপোনালোকৰ চেনেলৰ মাধ্যমেৰে অসমবাসী ৰাইজলৈ দিৱালীৰ শুভেচ্ছা জ্ঞাপন কৰিছে এডভান্স। আৰু লাইট বুলি ক'ব গ'লে ধৰক নতুনত্ব বিশেষ নাই, যিখিনি দেখিছে আৰু তেনেকুৱা ধৰণে। কিন্তু এইবাৰ কাৰেণ্টৰ স্মাৰ্ট মিটাৰ হোৱাৰ কাৰণে নে কি ক'ব পৰা নাই, গ্ৰাহকৰ তেনেকৈ মানে ভিৰটো মানে দেখা পোৱা নাই, মানে খুব কমকৈ আহি আছে তেনেকুৱা। আনফালে দাম বৃদ্ধিৰ প্ৰভাৱ পৰিছে ৰঙাপুৰাৰ দীপাৱলীৰ বজাৰত। বৰ্তমান এখন ফটকাৰ দোকানত আছোঁ, মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে এনেধৰণে। কিন্তু বিভিন্ন ধৰণৰ যি ফটকাৰে এতিয়া ৰঙাপুৰা বজাৰ ভৰি পৰা দেখিবলৈ পোৱা গৈছে। হয় দাদা, বিক্ৰী কেনেকুৱা চলিছে আপোনাৰ? বিক্ৰী ইমান ভাল নহয়, বজাৰ বেয়াই, বস্তুৰ দাম বেছি, মানুহ ল'বলৈ টান পায়, আমাৰো কিনাত বেছি হৈ যায়, বেচিবলৈ মানুহৰ টান পায়, আৰু এইটোৱেই আৰু বজাৰ। সেইটো কাৰণে যোনে ল'ব বিচাৰে পইচাৰ কাৰণে ল'ব নোৱাৰে। ফটকাৰ দাম বহুত বাঢ়িছে, ইমান অকণমান ফটকাতে মিনিমাম আপোনাৰ 1200-1300 টকা আহি গৈছে। গতিকে এইটো মানে এতিয়া কিনিবলৈ বহুত অসুবিধা হৈ আছে, অলপ কম চম হ'লে বেছি ভাল আছিলে। থলুৱা আতচবাজিৰে ভৰি পৰিছে নলবাৰীৰ বজাৰ, কিন্তু সেৰেঙা গ্ৰাহকৰ উপস্থিতি। মুঠতে দাম বৃদ্ধিৰ প্ৰভাৱ পৰিছে দীপাৱলীৰ বজাৰত। মূল্য বৃদ্ধিৰ যি জনসাধাৰণৰ ওপৰত যি মাধমাৰ, যি ৰাম টাঙোন, সেই হিচাপত দেৱালীৰ যিটো মানে কি জনসাধাৰণৰ মাজত মাদকতা হ'ব লাগিছিল বা উৎসাহ উদ্দীপনা হ'ব লাগিছিল, সেই ধৰণৰ উৎসাহ উদ্দীপনা নাই। বিটিআৰৰ সদৰ কোকৰাঝাৰ চহৰতো দীপাৱলী আৰু কালী পূজা উপলক্ষে বজাৰত দেখিবলৈ পোৱা গৈছে নানা প্ৰকাৰৰ মাটিৰ চাকি। দিয়া হে অভি বচ্চে কে লিয়ে পটাকে লেঙ্গে আৰু আজকাল অভি এক ৱাটাৰ ৱালি দিয়া ভি আ ৰহি হে বহুত ফেশ্বন মে চল ৰা হে উসকো ভি লেনা হে। ইমান যে দাম কল এই যে সেইটো লবা কৈছো, এইটো 300 টকা শ, কুৰুবিলাক বোলে 100 টকা শ, ইমান বাঢ়িল ক'বই নোৱাৰো এতিয়া। ৰাজ্যৰ অন্যান্য প্ৰান্ততো দীপাৱলীৰ প্ৰস্তুতিৰ লগতে আৰম্ভ হৈছে উৎসাহ উদ্দীপনা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।